অৱশেষত আহি পালেহি ভাল খবৰটো আৰু এই ভাল খবৰটো হ'ল কি আমাৰ কছকাৰেণ্টৰ জ্যেষ্ঠ সাংবাদিক দিলৱাৰ হুছেইন মজুমদাৰ মুকলি আকাশৰ তললৈ ওলাই আহিবলৈ সক্ষম হ'ল আৰু এইখিনিতে কওঁ যে সত্যৰ সদায় জয় স্বাগতম জনাইছোঁ সকলোকে মোৰ অন্য এটি নতুন ভিডিঅ'ৰ মাজলৈ আৰু এইকেইদিন দেখিয়ে আছে মই দিলৱাৰ হুছেইন মজুমদাৰৰ ওপৰতে ভিডিঅ' বনাই আছোঁ আৰু ইটো সিটো বনাওঁ বাৰু নবনোৱা নহয় কিন্তু সেইদিনা পুৰহি ভাল লাগিছিলে যে তেওঁ এটা গোচৰত জামিন পাইছিলে ক'লে আকৌ কালি এটা ক'লে বোলে তেওঁ আকৌ দ্বিতীয় এটা গোচৰত তেওঁক গ্ৰেপ্তাৰ কৰিছে গতিকে এই মুহূৰ্তত মই খবৰ পালোঁ কি যে দিলৱাৰ হুছেইন মজুমদাৰ মুকলি আকাশৰ তললৈ ওলাই আহিছে আৰু সঁচাকৈ মোৰ বহুত ভাল লাগিছে ভাল লগা কাৰণ বেলেগ অইন একো নাই কাৰণটো শুনক তেওঁলোকে একমাহ দিন জুৰি পেলাই মানে ৰোজা ৰাখি আছে নহয়নে আৰু তেওঁ আছে দুজনী কণমানি ছোৱালী আৰু সেই কণমানি ছোৱালীকেইজনী কেনেকুৱা হ'ল হয় বাৰু বাপেক জেলত থকা হয় সেইটোৱে মোৰ বহুত বেয়া লাগি আছিলে আৰু সঁচাকৈ তেওঁ ওলাই আহি যিধৰণে কান্দিছে মোৰ মানে একদম বহুত বেয়া লাগিছে দেই কিয় নাজানো মানুহজনী মই মানে কি মানুহক খং আগত কথা ক'ব পাৰোঁ কিন্তু মানে এইবিলাক ক্ষেত্ৰত মই তেনেকুৱা নহয় মানে ভাবোঁ আৰু ল'ৰা ছোৱালী কি হ'ব কি মানুহগৰাকীয়ে কেনেকৈ চলিব বা ল'ৰা ছোৱালী দুজনী কেনেকৈ দেউতাকৰ অবিহনে থাকিব সেইবিলাক কথা মনলৈ আহে গতিকে বহুত দুখ লাগিছে আৰু ভাল লাগিছে মোৰ যে তেওঁলোক ঈদৰ আগত

হ'ব দিয়া চালকো থেংক ইউ চ' মাছ নেংক ইউ হয় কেন্দ্ৰ কাৰণৰ তেনেদৰে প্ৰয়াস কৰিলে গোটেই কাৰোবাৰ দুটা গোচৰ দুটাকৈ গোচৰ কাৰোবাৰ পৰা নহয় নহয় <laughs> মই নিউজটো চাই থাকোঁতে এজন ভাইটিয়ে মোক ভিডিঅ'টোত কমেণ্ট কৰিছে বাইদেউ দিলো আৰু যেন মজুমদাৰৰ খবৰ কি প্লিজ জনাবচোন চাওকচোন সেই সচেতন যুৱকজনে কি ধৰণে মোক কমেণ্ট কৰিছে আৰু লগে লগে মই ভিডিঅ'টো কাটিৰ লগে লগে মই তেওঁক ৰিপ্লাই দিছোঁ যে এইমাত্ৰ ওলাইছে গতিকে চাওক মোৰ মনত কি জানে এতিয়া কিছুমানে মোক কৈ আছে তই বোলে মুছলমান মুছলমানৰ লগত তোৰ কে কিবাকিবি ফালটোকে দেই আৰু কিছুমান কমেণ্টৰ মই উত্তৰটো বহুত বেয়াকৈ দিওঁ মোক যেতিয়া বেয়াকৈ দিয়ে ময়ো বহুত বেয়াকৈ দিওঁ আৰু মোক ভালকৈ দিলে ময়ো ভালকৈ দিওঁ গতিকে মোৰ লগত হিন্দু মুছলিম এইবিলাক কোনো কথা নাহে মুঠতে কি মুঠতে সকলো সুখেৰে থাকিব লাগে সকলোৰে তে মানে গা কাটিলে বা কিবা এটা যদি কাটে তেজ আমাৰ একেটাই নহয়নে গতিকে এইবিলাক মানে হিংসা হিংসি ভাৱটো মোৰ মনলৈ কেতিয়াও নাহে বা তেহেঁতৰ উচ্চ নিচ এইবিলাক নাহে গতিকে সকলোকে মই সমান বুলিয়েই ভাবোঁ আৰু বেয়া লাগিছে এটা কথা কাৰণে জানেনে দিলৱাৰ হুছেন মজুমদাৰ যেতিয়া জেলৰ পৰা ওলাই আহিছে তেওঁ সতীৰ্থসকলক যেতিয়া লগ পাইছে একদম বহুত কান্দিছে আৰু সেই কান্দাটো দেখি পেলাই মোৰো মানে মনটো বহুত বেয়া বেয়া লাগিছে আৰু চাওক আপোনালোকৰ মাজলৈ মই এৰি দিছোঁ প্ৰতিগৰাকী সাংবাদিক সাংবাদিক সংবাদ কৰ্মী সংবাদ সেৱী সংবাদ দাদা প্ৰতিগৰাকী সংবাদ গোষ্ঠীৰ লগত জড়িত ব্যক্তিক মোৰ পৰা আন্তৰিক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে মোক যে ইমান সমৰ্থন দিছে মোৰ দুগৰাকী ছোৱালী চাৰ্জত গৈছে পুলিচ প্ৰশ্ন কোৱাটো মোৰ কি পাপ হব পাৰে কিন্তু মই কৰিছ প্ৰশ্নত যিমানেই বিপদ নহয় প্ৰথমতে মোৰ কাৰণে আমাৰ অসমৰ বিভিন্ন প্ৰান্তৰ প্ৰতিগৰাকী সাংবাদিক অসমৰ লগতে আমাৰ দেশৰ প্ৰতিগৰাকী সাংবাদিক আনকি ইউ এনত মোৰ কাৰণে থিয় দিয়া দ্বিতীয়তে মই আমাৰ ৰাজ্যৰ সকলো নাগৰিক যিসকলে মোৰ হৈ মাত মাতিছে সমৰ্থন মোক দিছে মোক শক্তি দিছে মোক মোক নৈতিকভাৱে সমৰ্থন আগবঢ়াইছে সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মোৰ কাৰণে যিসকল অধিবক্তাই আদালতত ন্যায়িক যুঁজ দিছে প্ৰতিগৰাকী অধিবক্তাক আৰু তেওঁলোকৰ টীমৰ প্ৰতিগৰাকী সদস্যক মই অন্তৰৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে জানি ভাল পাব কোনো এগৰাকী অধিবক্তাই এক পইচা নোলোৱাকৈ মোৰ এই আইনী যুঁজখন তেওঁলোকে চলাই গৈছে আৰু মোক তেওঁলোকে ন্যায় প্ৰদান কৰাত তেওঁলোকে মোক সহায় কৰিছে আৰু দ্বিতীয় কথাটো হ'ল কি হৈছে কি হোৱা নাই আপোনালোকে সকলোৱে দেখিছে আৰু মোৰ কামটো হ'ল মই সাংবাদিক হিচাপে প্ৰশ্ন কৰা মোৰ কামটো প্ৰশ্ন কৰা মই প্ৰশ্ন কৰি গৈ থাকিম মই প্ৰশ্ন কৰি গৈ থাকিম যিমানে বিপদ নাহক কিয় প্ৰশ্ন কৰি গৈ থাকিল আপোনালোকে মোৰ ওপৰত এইখিনি বিশ্বাস আপোনালোকে মোৰ কাৰণে মোৰ ওপৰত এইখিনি বিশ্বাস থাকিব মই অনৈতিক আৰু বেয়া এই দুটা শব্দ মোৰ সংবিধানত নাই অনৈতিক আৰু বে আইনী এই দুটা কাম মই কেতিয়াও নকৰোঁ কৰাও নাই নকৰোঁ আৰু ভৱিষ্যতেও নকৰোঁ গোটেই তদন্তৰ প্ৰক্ৰিয়াত আপোনালোকে পালোঁ গতিকে গম পাব এশ শতাংশতকৈ উপযুক্ত আছে মই তেওঁলোকক সমৰ্থন জনাইছোঁ মোৰ ঘৰত চাৰ্চ হৈছে যি যি ডকুমেণ্টছ বিচাৰিছে ইভেন মই উলিয়াই লওঁ ইয়াতে আৰু অলপ ডকুমেণ্টছ আছে এইখিনিও চাই লওক বুলি কৈ চব দি দিছোঁ তেওঁলোকে জব্দ কৰিছে ডকুমেণ্টছখিনি মোৰ স্কুলীয়া চাৰ্টিফিকেটৰ পৰা আৰম্ভ কৰি মোৰ এল এল বি চাৰ্টিফিকেটলৈকে সকলো বস্তু তেওঁলোকে আজি মোৰ কম্পিউটাৰ লেপটপ মোবাইল সকলো বস্তু তেওঁলোকে জব্দ কৰিছে গতিকে আৰু বেছি যিহেতু বিষয়টো হৈ যায় পৰৱৰ্তী সময়ত মই আৰু হয়তো মই ব্যক্ত কৰিম প্ৰতিগৰাকী সাংবাদিকত সাংবাদিক সংবাদ কৰ্মী সংবাদ সেৱী সংবাদ দাদা প্ৰতিগৰাকী সংবাদ সুস্থিৰ লগত জড়িত ব্যক্তিক আন্তৰিক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ সকলোকে মোক যে কি মোৰ দুগৰাকী ছোৱালী মোৰ কিন্তু মই কৰিছ প্ৰশ্নত যিমানেই বিপদ না মই নাজানো কিয় মানুহে মোক ইমান মৰমতে নিদিয়ে ভিতৰত মোক গামোচা পিন্ধাই মোক বাইদেউ apnak <laughs> <laughs> a <laughs> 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 দেখিলে নহয়নে বাৰু তেওঁ নিউজটো আৰু ওলাই আহিয়ে তেওঁ কেনেকৈ কান্দিছে ন আৰু কিন্তু এটা বেয়া কাম কৰিছে কি জানেনে তেওঁ গাড়ী দুখনৰ দুজনী ছোৱালীৰ নামত দুখন গাড়ী লৈছিলে আৰু মই ভিডিঅ'টো এটা লগাই দিব পৰা নাই ৰাজীৱ গগৈ বুলি তেওঁক সহপাঠী এজনে কৈছিলে তেতিয়াৰ দিনতেই তেওঁ পালচাৰ বাইক লৈ কলেজলৈ আহিছিলে আৰু নিশ্চয় সেই তেতিয়াৰ দিনত পালচাৰ বাইক লৈ অহা ল'ৰাজনৰ ঘৰৰ অৱস্থা পাতি হয়তো বেয়া নাছিলে আৰু তেওঁ যিয়ে নহওক আজিকালি গাড়ী এখন ল'বলৈ ধৰাটো মানে সাধাৰণ কথা নহয় নহয় জানো আৰু তেওঁ লোন চোন লৈ পেলাই দুখন গাড়ী দুজনী ছোৱালীৰ নামত লৈ থৈছে আৰু তেওঁ পঢ়া শুনা কৰিছে কি কি কৰিছে গোটেই চাৰ্টিফিকেট কি কৰিছে জানেনে গোটেইখিনি তেওঁলোকে ৰাখি থৈ দিছে সেইটো বেয়া কাম কৰিছে নহয় জানো যি কি নহওক নিশ্চয় তেওঁ ব্যৱস্থা ল'ব আৰু সেইখিনি দিবলৈ বাধ্য হ'ব বুলিয়ে আশা কৰিছোঁ আৰু সকলোকে কৈছোঁ ভগৱানে এনেকুৱা মানে দুই নম্বৰী কামবিলাক কৰা যিবিলাক মানুহ সিহঁতক যাতে শাস্তি দিয়ে তাকেহে কামনা কৰিছোঁ আৰু শাস্তি দিবই জানে এজন দুজন মানুহে ফাঁকি কথা কৈ পেলাই ওপৰত উঠিব পাৰে কিন্তু হাজাৰজন মানুহে দেখে আৰু হাজাৰজন মানুহৰ সাও পাত নিশ্চয় লাগিব আপোনালোকক কৈ থ'লোঁ গতিকে আৰু বেছিকৈ বহলাই কৈ নাথাকোঁ মনটোও মোৰ বহুত ভাল লাগিছে আৰু এটা দুটা ফোনো কৰিব লাগিব গতিকে সকলোকে ভগৱানে ভালে কুশলে ৰাখক তাকেই কামনা কৰিছোঁ আৰু মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ বাই বাই